সংসারিতে স্থাপন হব এইমস। বিকল্প মাটি ঠিকঠাক করেছে স্বাস্থ্য বিভাগে। সেউজ ন্যায়াধীকরণৰ বাবে সলনি হব পারে এইমসৰ স্থান। এইমস স্থাপনৰ ভূমি বিতৰ্কৰ মাজতে নিউজ 18 অসম নৰ্থ ইষ্টৰ হাতত আহি পৰিছে কেতবোৰ ন ন তথ্য। কামৰূপ জিলাৰ প্ৰশাসনৰ দুদূৰ মধুৰ স্থিতিক লৈ এতিয়া চৰম অনিশ্চয়তাত সাংখাৰীত এইমস নিৰ্মাণৰ কাৰ্য। মোৰ পাছফালে থকা উত্তৰ গুৱাহাটীৰ এয়া জি এন আৰ চিৰ সমীপত হাজাৰ বিঘাৰ মাটি, হয়তো ইয়াতো হ'ব পাৰে এইমছৰ নিৰ্মাণ কাৰ্য। এইমছৰ স্থাপনক লৈ এতিয়াও আঁতৰা নাই অনিশ্চয়তা। ৰাষ্ট্ৰীয় সেউজ ন্যায়াধীকৰণে সাংসাৰীৰ জলাভূমিত এইমছ স্থাপনত বাধা নিষেধ আৰোপ কৰিব পাৰে সেই আশংকা কৰি স্বাস্থ্য বিভাগে আন এটুকুৰা মাটি ঠিক ঠাক কৰি ৰাখিছে। যদি কোনো আহুকালে দেখা দিয়ে, উত্তৰ গুৱাহাটীৰ এই মাটিডৰাতে এইমছ স্থাপনৰ পৰিকল্পনা সম্পূৰ্ণ কৰিছে স্বাস্থ্য বিভাগে। বিকল্প মাটিটো যদি আছে আছে, যদি লাগে যদি বেলেগ জেগাতো আছে, কিন্তু ক'ত আছে এনেকৈ আমাৰ উত্তৰ গুৱাহাটীতে আছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ৰিম'ট টিপি এইমছৰ আধাৰশিলা স্থাপন কৰিছিল, কিন্তু এতিয়াও নিশ্চিত হোৱা নাই এইমছৰ স্থান। চৰকাৰে সাংসাৰীৰ 571 বিঘা মাটিত এইমছ স্থাপনৰ বাবে সকলো প্ৰস্তুতি সম্পূৰ্ণ কৰি তুলিছিল, কিন্তু ঠাইটুকুৰা জলাভূমি বুলি অভিযোগ তুলি সেউজ ন্যায়াধীকৰণত গোচৰ তৰাত বিষয়টো অনিশ্চয়তাৰ গৰ্ভত সোমাই পৰে। কোনো কাৰণতে এইমছ যাতে সাংসাৰীৰ পৰা আন ঠাইলৈ নাযায় সেয়া নিশ্চিত কৰাৰ বাবে স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বিকল্প মাটি সাজু কৰি ৰাখিছে। কামৰূপ জিলা প্ৰশাসনৰ মতে সাংসাৰীত নহলেও উত্তৰ গুৱাহাটীতো আছে এইমছৰ কাৰণে ভাল মাটি। স্থানীয় লোকৰ মতে পৰ্যাপ্ত মাটি থকা উত্তৰ গুৱাহাটীতো বহুবাৰ মাটি চাইছে জিলা প্ৰশাসনৰ লোকে। ঠাই গৈছে ইয়াতে আগৰ ডিচি আমাৰ এছ ডি চি আমাৰ হেমন্ত ছাৰ ডাঙৰী চাই গৈছে ইয়াতে, যদি আমাৰ ইয়াতে হয় নথৈ হ'ম আমি। মাটি কালি ইয়াতে হাজাৰ বিঘাৰ ওপৰত আছে। আধাৰশিলা স্থাপন কৰাৰ পাছতো চাংচাৰীত এইমছৰ নিৰ্মাণ কাৰ্যই গতি লাভ কৰা নাই। বাৰিষা হোৱাৰ বাবে সম্প্ৰতি নিৰ্মাণ কাৰ্য বন্ধ কৰি ৰখা হৈছে। সেই ঠাইটুকুৰাত এইমছ নিৰ্মাণত যদি ৰাষ্ট্ৰীয় সেউজ ন্যায়াধীকৰণে বাধা আৰোপ কৰে, তেনেহ'লে আন ঠাই সাজু কৰি ৰাখিছে সুচতুৰ মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। শুৱালকুছিৰ পৰা হীৰকজ্যোতি কলিতা, নিউজ 18, অসম নৰ্থ ইষ্ট।